নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম, অসমৰ নম্বৰ ওৱান ক্ৰিকেটিং নেটৱৰ্ক। আৰু বৰ্তমান সময়ত আটাইতকৈ ডাঙৰ খবৰ ওলাই আহিছে যে 18 তাৰিখে যিটো হ'বলৈ গৈ আছে IPLৰ মিনি অকশ্যন, সেই মিনি অকশ্যনৰ বাবে যিসকল প্লেয়াৰ উপলব্ধ হ'ব সেই প্লেয়াৰসকলৰ নাম বৰ্তমান বাহিৰ হৈছে। 292 গৰাকী প্লেয়াৰৰ নাম বৰ্তমান বাহিৰ হৈছে আৰু সেই প্লেয়াৰসকলৰ নাম মই আপোনালোকক ক'ব বিচাৰিম বৰ্তমান সময়ছোৱাত। বিশাল পাঠকলৈ ধন্যবাদ, আমাৰ বন্ধু বিশাল পাঠকে এই গোটেই লিষ্টখন আমাক যোগান ধৰি দিছে আৰু যাৰ বাবে আমি আপোনালোকলৈ এই গোটেই লিষ্টখন আগবঢ়াব পাৰিছোঁ। আৰু এটা কথা ক'ব বিচাৰিম যে এটা বেয়া খবৰো আছে এই ক্ষেত্ৰত। বেয়া খবৰটো হৈছে যে এছ শ্ৰীচান্ত, ভাৰতৰ যিজন এছ শ্ৰীচান্ত বেন হৈ আছিলে, ঘূৰি আহিছিলে বহুদিনৰ মূৰত, যথেষ্ট হাৰ্ডৱৰ্ক কৰিছিলে আৰু এছ শ্ৰীচান্তৰ নামটো এই 292 গৰাকী প্লেয়াৰৰ ভিতৰত নাই, সেইটো আটাইতকৈ বেয়া খবৰ। শ্ৰীচান্তৰ ফেনসকলৰ বাবেও বেয়া খবৰ। আৰু আটাইতকৈ ভাল খবৰটো বৰ্তমান সময়ত হৈছে যে অসম ক্ৰিকেট টীমৰ 2 জন প্লেয়াৰ মিনি অকশ্যনত উপলব্ধ হৈছে। অসম ক্ৰিকেট টীমৰ ফালৰ পৰা 2 জন ক্ৰিকেটাৰ এই মিনি অকশ্যনত উপলব্ধ হ'ব, কিনা নিকিনাটো পাছৰ কথা, কিন্তু বৰ্তমান সময়ত উপলব্ধ হৈছে। 18 তাৰিখৰ অকশ্যনত তেওঁলোকৰ নামো লোৱা হ'ব। যদি কোনোবাই কিনি লয় সেইটো অসমৰ বাবে আটাইতকৈ ভাল কথা হ'ব, কাৰণ বৰ্তমান সময়লৈকে আবু নেচিমে খেলিছিলে, আগতে বৰ্তমান ৰিয়ান পৰাগ আছে, আৰু এই কেইজনৰ ভিতৰত যদি কোনোবা এজনক কিনে কোনোবা টীমে, তেতিয়া সেইটো অসমৰ কাৰণে আটাইতকৈ ডাঙৰ খবৰ হৈ উঠিব। ৰাজাকুদ্দিন আহমেদ, তেজপুৰৰ ল'ৰা, অলৰাউণ্ডাৰ, তেওঁক ছিলেক্ট কৰা হৈছে। আৰু লগতে চাহিল জৈন আৰু ৰাজাকুদ্দিন আহমেদ, এই দুজনক ছিলেক্ট কৰা হৈছে। আমি আশা কৰিছোঁ যে এই দুজনক কোনোবা টীমে কিনক আৰু আমাৰ অসমৰ নাম উজ্বলক। এতিয়া এইটো আটাইতকৈ ডাঙৰ খবৰ অসমবাসীৰ বাবে, অসম ক্ৰিকেট টীমৰ ফালৰ পৰা ওলাই আহিছে, IPLৰ ফালৰ পৰা ওলাই আহিছে। আৰু বৰ্তমান সময়ত মই আপোনালোকলৈ গোটেই লিষ্টখন আগবঢ়াব বিচাৰিছোঁ এই 292 গৰাকী প্লেয়াৰৰ। আপোনালোকে ভালদৰে চাই ল'ব, 18 তাৰিখৰ IPL অকশ্যনত এইসকলৰ নামত নিলাম হ'ব। এতিয়া আমি আপোনালোকলৈ লিষ্টখন আগবঢ়াইছোঁ। 92 জনৰ প্ৰথমজন হৈছে এৰন ফিঞ্চ, এলেক্স হেলছ, এভিন লেউইছ, কৰুণ নায়াৰ, জেছন ৰয়, ষ্টিভ স্মিথ, হনুমা বিহাৰী, ছাকিব আল হাছান, মঈন আলী, শিভম দুবে, কেদাৰ যাদৱ, ডেভিড মালান, গ্লেন মেক্সৱেল, ক্ৰিছ মৰিছ, ছেম বিলিংছ, এলেক্স কেৰি, কুশাল পেৰেৰা, গ্লেন ফিলিপছ, শেলডন কটৰেল, নেথন কুলটাৰনাইল, এডাম মিলনে, মুস্তাফিজুৰ ৰহমান, ঝাই ৰিচাৰ্ডছন, মাৰ্ক উড, উমেশ যাদৱ, ৱাইছ আহমদ, পীয়ুষ চাওলা, মুজিবুৰ ৰহমান, আদিল ৰাশিদ, ৰাহুল শৰ্মা, হৰভজন সিং, ইশ সোদী, শচীন বেবী, ৰাহুল গেহলট, চি হৰি নিশান্ত, ৰজত পাটিদাৰ, হিমাংশু ৰাণা, হিম্মত সিং, বিষ্ণু সোলাংকি, আয়ুষ বাদনী, কৃষ্ণপ্পা গৌতম, ভেংকটেশ আয়াৰ, শ্বাহৰুখ খান, ৰিপাল পাটেল, আতীত শেঠ, বিবেক সিং, মহম্মদ আজহাৰুদ্দিন, আভি বাৰত, কেদাৰ দেউধৰ, শেলডন জেকচন, বিষ্ণু বিনোদ, তুষাৰ দেশপাণ্ডে, ৰিলে মেৰেডিথ, লুকমেন হুছেইন, অংকিত সিং ৰাজপুত, চেতন চাকাৰিয়া, কুলদীপ সেন, মুস্তাবা ইউচুফ, তেজস বাৰৌকা, কেচি কৰিয়াপ্পা, সন্দীপ লামিছানি, এম সিদ্ধাৰ্থ, কৰণবীৰ সিং, জগবিশা সুচিত, মিথুন সুধেশন, কোৰে এণ্ডাৰছন, দীৰেণ বেহু, দেৱন কোনৱে, মাৰ্টিন গুপ্তিল, শ্বন মাৰ্চ, ৰফমেন পাৱেল, শ্বেতেশ্বৰ পূজাৰা, ৰেচি ভেণ্ডাৰ ডুচেন, টম কৰেন, বেন কাটিং, মৰিছেছ এনৰিকেছ, কাইল জেমিছন, মাৰনাছ লাভুসেন, পৱন নেগি, গুৰক্ৰিয়াত সিং মান, বৰুণ এৰণ, জেছন বেহেণ্ডফ, মিটছেল মেকলেনিঘান, নবীন উল হক, মোহিত শৰ্মা, বিলি ষ্টেনলেক, ওচেন থমাছ, ফিন এলেন, হৰপ্ৰীত ভাটিয়া, শিৱম চৌহান, নৌশাদ শেখ, প্ৰথম সিং, অপূৰ্ব ৱানখেৰে, অথৰ্ব অংকলেকৰ, প্ৰয়াস ৰে বৰ্মন, ৰজিত গণেশ, সুমিত কুমাৰ, আকাশদীপ নাথ, প্ৰদীপ চাংৱান, জলছ ছাক্সেনা, কৰণ শৰ্মা, উৎকৰ্ষ সিং, আৰ সোনু যাদৱ, ধ্ৰুৱ জুৱেল, অৰুণ কাৰ্তিক, নিখিল নায়ক, স্মিত পাটেল, কে এল সাৰজিত, ৱেছলে আগৰ, বৈভৱ অৰোৰা, আকাশদীপ, বেন দুৱাৰ সুইচ, আলী খান, কুলৱন্ত খিৰজলীয়া, আৰজান নাগৱাছাৱাল্লা, জি পেৰিয়াস্বামী, আকাশ সিং, পৃথিৱীৰাজ য়াৰা, 119 নম্বৰত নূৰ আহমদ, 120 নম্বৰত কাৰ্তিক মেয়াপ্পন, তেওঁ UAEৰ প্লেয়াৰ হয়। তাৰপাছত বলৱন্ত ৰায়, প্ৰিন্স বলৱন্ত ৰায় মুম্বাই এৰি দিছিলে, প্ৰদীপ চাহু, সাগৰ উদেশী, কুশাল ৱাধাৱানী, আকাশ ৱাখেৰে, ফেবিয়ান এলেন, ডেনিয়েল ক্ৰিষ্টিয়ান, কলিন দে গ্ৰেনহম, লিয়াম লিভিংষ্টোন, থিচাৰা পেৰেৰা, মহম্মদ ছাইফুদ্দিন, ডেভিড উইলি, বেন ডাকেট,
ৰহমানুল্লাহ গুৰবাজ, বেন মেকডাৰমট, মেথিউ ৱেইড, চীন এবট, মেট হেনৰি, চেমাৰ হোল্ডাৰ, আলজাৰী জোচেফ, ওবেদ মেকয়, লিয়াম প্লাংকেট, টিম চাউদি, ৰাজেশ বিষ্ণই, অভিমন্যু এশ্বৰণ, ৰোহন কদম, অমনদীপ খাৰে, সিদ্ধেশ লাড, মহম্মদ তাহা, ৰাজিন্দৰ সিং ধিল্লোন, পংকজ জাছৱাল, হেৰি এভিচ কেনছে, প্ৰিয়াৰ্ক মানকান্দ, শামছ মুলানী, অংশ পটেল, সুয়েশ প্ৰভুদেশাই, পাৰ্থ চাহানী, অংকিত শৰ্মা, ধ্ৰুত চোৰে, কে এছ ভাৰত, জোচ ইংলিছ, আৰিয়ান জুয়াল, সাদিক কিৰমানী, ৰোহিত শৰ্মা, এজন বেলেগ ৰোহিত শৰ্মা হয়, সন্দীপ কুমাৰ তোমৰ, ষ্টিফেন চিপুৰাপাল্লী, অনিকেত চৌধুৰী, মুকেশ চৌধুৰী, নেথান ইলিছ, চায়ান ঘোষ, ৰণিত মোৰে, এম নিধেশ, এম হৰিশংকৰ ৰেড্ডী, সিমৰজিৎ সিং, কুলদীপ যাদৱ, এইজন বেলেগ কুলদীপ যাদৱ হয়, যিজন কে কে আৰজন নহয়, জিশান আনচাৰী, নয়ন দোষী, তাৰপাছত আছে জোচ ৰাজ, কেভিন কোঠাংগিগোডা, তানভীৰ সাংঘা, মহিষ থিকশান, বিজয়কান্ত দিয়া সংকাঠ, লেভিছ গ্ৰেগৰী, ৱাইনাডু হাছাৰাংগা, কৰিম জানাত, স্কট কুগেলিন, জেমছ নিশাম, ৱেইন পাৰ্নেল, হিমো পল, দুষ্মন্তা চামিৰা, ফিডেল এডৱাৰ্ডছ, বেউৰাণ হেণ্ড্ৰিক্স, অভিমন্যু মিথুন, ৰিছ টোপলে, হাৰ্ডছ বিলজন, নীল ৱেগনাৰ, মেক্স ব্ৰিয়ান্ত, আৰমান জাফেৰ, চাহিল জৈন, আমাৰ অসমৰ চাহিল জৈন হয়, শুভ্ৰাংশুত সেনাপতি, ৰবি ঠাকুৰ, জেক উইথাৰলেণ্ড, শুভম আগ্ৰৱাল, ৰাজাকুদ্দিন আহমেদ, এইজনৰ অসমৰ হয়, বাবা অপৰাজিত, জৰ্জ গেটন, জৰ্জ গাৰ্টন, ক্ৰিছ গ্ৰীণ, কাৰ্তিক কাৰাকে, শোয়েব খান, ধ্ৰুৱ পাটেল, লাতেশ কুমাৰ, অৰ্জুন তেণ্ডুলকাৰ, শচীন তেণ্ডুলকাৰ পুত্ৰ অৰ্জুন তেণ্ডুলকাৰো আছে, বৰুণ চৌধুৰী, প্ৰথমেশ ডাকে, বাল্টেশ ধান্দা, ব্ৰেণ্ডন ডগলেট, সৌৰভ ডুবে, ফাজালা হক ফাৰুখী, মাত কিলি, শ্যামা মিলিন, জেইডেন ছিলছ, মাৰ্ক ষ্টেকেলিং, ৰণবীৰ উল হক, কাৰ্লছ বেথৱেট, ঋষি ধৱন, মহম্মদ উল্লাহ, এণ্ডিলে পেখলুৱায়ো, শ্বেৰফান ৰাডাৰফুট, দাসুন চানাকা, ইছৰু উদানা, আৰ চি বি এৰি দিলে ইছৰু উদানা, এতিয়া আকৌ তালৈ গৈছে, জেকব ডুফি, ডেৰাণ ডুপাভিলন, শ্বেনন গেব্ৰিয়েল, মৰ্নে মৰ্কেল, মৰ্নে মৰ্কেল ঘূৰি আহিছে বহুদিনৰ মূৰত, অকশ্যনত কোনে লয় চাবলগীয়া হ'ব, জুৱেল পেৰিছ, ব্লেৰ টিকনাৰ, সুবোধ ভাতি, জে বিষ্টা, আমিৰ গানী, প্ৰাণটিভিৰ কৌশাল, অনুদীপ মজুমদাৰ, দীক্ষাংশু নেগি, সীতিশ শৰ্মা, শুভম সিং, শশাংক সিং, মিলিন টাণ্ডন, ৰবি বোপাৰা, জৰ্জ লিণ্ডে, কাইল মাইৰ্ছ, ডেৰাল মিটছেল, কলিন মুনৰো, ডুৱেইন পেট্ৰিয়াছ, ৰোমেৰো চেফাৰ্ড, সন্দীপ বাভাংকা, চৈতন্য বিষ্ণই, অৰুণ চাপাৰ্ণা, য়ুধবীৰ শৰাত, অজয়দেৱ গৌড, উমৰাণ মালিক, ৰবি তেজা, তানাই থিয়াগাৰাজন, এন তিলক বৰ্মা, এন ভগৱত বৰ্মা, ষ্টুৱাৰ্ট বিনি, হিলটন কাৰ্টৰাইট, জেমছ ফকনাৰ, আকিল হুছেইন, পৰভেজ ৰাছুল, ডেভিড উইচি, জেক উইল্ডাৰমুথ, অৰ্ষদীপ ব্ৰাৰ, দিগ্বিজয় দেশমুখ, আকাৰ্ষিত গোমেল, অৰজিৎ গুপ্তা, শুভাং হেগড়ে, অনিৰুদ্ধ যোশী, আজিম কাজি, ৰাহুল সিং, অজয় টি, হৰ্ষ ত্যাগী, নাশিকেত ভূটে, জোচ ক্লাৰ্কছন, জেৰাৰ্ড কুৱেটজি, টিম ডেভিড, দীপৰাজ গাওনকাৰ, এৰণ হাৰ্ডি, মাৰ্কো জেনছেন, নেথন মেক এণ্ড্ৰিউ, এম মহম্মদ, গোবিন্দা পোদ্দাৰ, প্ৰত্যুষ সিং, আৰু একেবাৰে শেষত 292 নম্বৰজনৰ নাম হৈছে জেকুৱাছ চিনমেন। গতিকে যথেষ্ট কিছুমান মাজে মাজে এনেকুৱা ধৰণৰ নাম আছে যিবিলাক উচ্চাৰণ কৰিবলৈ টান হয়, তাৰ বাবে অলপ কিবাকিবি হ'ব পাৰে, তাৰ বাবে ক্ষমা প্ৰাৰ্থী। আৰু এইখিনিয়ে আছিলে গোটেই নামখিনি যিখিনি IPL অকশ্যন হ'ব 18 এপ্ৰিলত, তাত এইসকলৰ নিলাম হ'ব। আৰু ইমানেই আছিলে নাম, অসমৰ কাৰণে ভাল খবৰ দুজনে পালে, তাৰ বাবে সকলোকে শুভকামনা জ্ঞাপন কৰিলোঁ। আৰু আজি এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ, যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে এটা লাইক দিব, শ্বেয়াৰ কৰিব, বিশেষকৈ ক্ৰিকেট চাই ভাল পাওঁ আৰু খেলি ভাল পোৱা সকলোলৈ শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেললৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব, তেতিয়ালৈকে ধন্যবাদ।